নমস্কাৰ বন্ধু বান্ধৱীসকল, মই পঞ্চাননে আপোনালোকক স্বাগতম জনাইছো মোৰ অন্য এটা ভিডিঅ'লৈ। বন্ধুসকল, আপোনালোকে গম পাইছেনে বাৰু আজি মই কি আঁকিবলৈ গৈ আছোঁ? আজি মই আঁকিবলৈ গৈ আছোঁ পূৰ্বাঞ্চল ইউটিউব চেনেলৰ সকলোৰে পৰিচিত অসমৰ জনপ্ৰিয় ইউটিউবাৰ ভাস্কৰ দত্ত দাক। আহক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। যোৱা ইংৰাজী 29 আগষ্ট তাৰিখে নাজিৰা MCA ক্লাবত এখন ইউটিউবৰ মিটআপ অনুষ্ঠিত হৈছিল। তালৈ ভাস্কৰ দত্ত দা আহিছিলে। তেওঁক মই মোৰ ফালৰ পৰা এটা উপহাৰ দিওঁ আৰু সেই উপহাৰটোৱে হৈছে মই এখন ছবি আঁকি তেওঁক দিছিলোঁ আৰু তেওঁ বহুত ভাল পাইছে মোৰ ছবিখন চাই। তেওঁ কি কৰিছিল আপোনালোকে নিশ্চয় মোৰ আগৰ ভিডিঅ'ত দেখিছেই। আচৰিত হৈছে তেওঁ আৰু বহুত ভাল পাইছে। আৰু যদি কোনোবাই সেই ভিডিঅ'টো এতিয়ালৈকে নাই চোৱা, কি কৰি আছে আপোনালোকে? এতিয়া গৈ সোনকালে ভিডিঅ'টো চাওক, ডেছক্ৰিপশ্যনত লিংকটো দিয়া আছে। বন্ধুসকল, আপোনালোকে জানেনে যে এখন ভালদৰে ছবি বনাবলৈ হ'লে কিমান টাইম লাগে? সব আৰ্টিষ্টৰ অৱশ্যে বেলেগ বেলেগ টাইম লাগে। মোৰ এখন ছবি ভালদৰে বনাবলৈ হ'লে 5 ঘণ্টাৰ পৰা 8 ঘণ্টা সময় লাগে। অৰ্থাৎ এখন ছবি অঁকাৰ পৰা ৰং কৰালৈকে 8 ঘণ্টামান সময় দৰকাৰ হয়। একেদিনাইতো মই ছবিখন 8 ঘণ্টা একেৰাহে বহি কামটো কৰিব নোৱাৰোঁ। গতিকে দুদিন সময়ত ভাগ কৰি 4 ঘণ্টামান সময়কে কৰি লওঁ। কেতিয়াবা 1 ঘণ্টাও কৰোঁ, কেতিয়াবা 2 ঘণ্টা কৰোঁ। আকৌ কেতিয়াবা একেৰাহে 3-4 ঘণ্টা বহিও থাকিব লগা হয়। আৰু ভিডিঅ' যেতিয়া ৰেকৰ্ড কৰোঁ মই প্ৰায় একেৰাহে 2-3 ঘণ্টাটো বহিয়ে থাকোঁ। কাৰণ কেলৈ ৰেকৰ্ড কৰি থাকিব লগা হয়। আকৌ এডোখৰ কমকৈ ৰেকৰ্ড কৰোঁ, তেতিয়া পাছত আমনি হয়। মোবাইল লাইট এইখিনি কণ্ট্ৰল কৰিবলৈ দিগদাৰ হয়। আৰু মই পৰাপক্ষত সদায় ৰাতি শ্বুটিং কৰোঁ এইবোৰ অঁকা। আৰু কথাটো কি হ'ল, এই ভাস্কৰ দাক অঁকা ফটোখন মই 4 ঘণ্টা সময়ৰ ভিতৰত আঁকিছোঁ। 29 তাৰিখে যিখন মিটআপ হৈছিলে সেই মিটআপখনৰ কথা প্ৰথমতে ভালকৈ মই গমেই পোৱা নাছিলোঁ। তাৰ আগদিনাখন গম পাইছোঁ, অৰ্থাৎ 28 তাৰিখে গম পাইছোঁ ৰাতিপুৱা। আৰু মই ভাবিলোঁ কি, প্ৰথমতে ভবা নাছিলোঁ তেওঁক যে এটা গিফ্ট দিম বুলি। কিন্তু যেতিয়া অলপ সময় হৈ আহিলে তেতিয়া ভাবিলোঁ কাইলৈ যদি মই যাওঁ তেনেহ'লে ভাস্কৰ দাক মই দেখোন এখন গিফ্ট দিব পাৰোঁ। আৰু ভাস্কৰ দা অৱশ্যে মোৰ বহুত ভাল লগা ইউটিউবাৰ হয়। তেওঁ কথাবোৰ আৰু তেওঁ বহুত সহজ সৰল হয়, সেইকাৰণে মোক বহুত ভাল লাগে। গতিকে তেওঁক এখন মই আৰ্ট গিফ্ট কৰাৰ কথা ভাবিলোঁ আৰু যিখন চুকত দিয়া আছে সেই ডিপিখনকে ল'লোঁ। লৈ পিনি আঁকিব ষ্টাৰ্ট কৰিলোঁ। আৰু আঁকিছোঁ 7টা বজাৰ পৰা ষ্টাৰ্ট কৰিছোঁ। প্ৰায় 7টা, 8টা, 9টা, 10, 11টা বজাত কমপ্লিট হৈ গৈছে। কমপ্লিট হৈছে মানে মই একেৰাহেতো বহা নাই 4 ঘণ্টা। গতিকে অলপ সময় টাইমকৈ বহি মই 1টামান বজালৈকে আঁকিছোঁ। 1টামান বজাত ফটোখন কমপ্লিট হৈছে। আকৌ ফ্ৰেমিংটো মই কৰিবলৈ ঘৰত ফ্ৰেম আনি থোৱা নাই আৰু সেইকাৰণে সেইদিনাই তেনেকৈ থৈ দিলোঁ ৰাতি। আৰু ৰাতিপুৱাই মই সেইখন ফিক্সেটিভৰ সহায়ত ফিক্স কৰিছোঁ। ছবিটো তেতিয়া ফিক্স কৰি দিয়াৰ লগে লগে তেতিয়া আকৌ পাছত ৰবৰে মোহাৰিলেও ছবিখন বেয়া হৈ নাযায় আৰু কোনো লেতেৰা নালাগে। গম পাইছে আপোনালোকে চাগে এই ছবিখন আঁকোতে মোৰ কিমান কষ্ট হৈছে। মই আশা কৰোঁ এই ভিডিঅ'টো আপোনালোকে শেষলৈকে অলপ ভালদৰে চাই দিয়ে যেন, কাৰণ মোৰ এই ইউটিউব চেনেলটো একেবাৰে নতুন হৈ আছে। নতুন ছাবস্ক্ৰাইবাৰ 181টা নে 183টা ছাবস্ক্ৰাইবাৰ হৈছেহে। আৰু যিসকলে এই ভিডিঅ'টো চাইছে সম্পূৰ্ণকৈ চাই দিব। আপোনালোকক যদি সহায় কৰে তেতিয়াহ'লে ছাবস্ক্ৰাইবাৰো বাঢ়িব। আৰু যিসকল নতুনকৈ আহিছে তেওঁলোকক মই কৈছোঁ, মোৰ ইউটিউব চেনেলটোত আৰ্টৰ ভিডিঅ' দিয়া হয়, লগতে মোৰ কিছুমান পাৰ্চনেল ব্লগো ইয়াত দিয়া হয়। আৰু সেই ব্লগটো প্ৰায় আৰ্টৰ লগতে জড়িত থাকে। তেওঁলোকে ছাবস্ক্ৰাইব কৰি ল'ব মোৰ এই চেনেলটো। আৰু যি মোৰ ভুল হৈছে, যি মোৰ বেয়া হৈছে সেইবোৰ আপোনালোকে আঙুলিয়াই মোক দেখাব, কমেণ্টত জনাব। আৰু আপোনালোকে কেনেকুৱা ভিডিঅ' বিচাৰে মোৰ এই ইউটিউব চেনেলটোৰ পৰা সেই বিষয়ে আপোনালোকে মোক জনাব। মই যিমান পাৰোঁ আপোনালোকক মই শিকাব চেষ্টা কৰিম, দেখাব চেষ্টা কৰিম আৰু ভাল ভিডিঅ' আপোনালোকক দেখুওৱাৰ চেষ্টা কৰিম। গতিকে আপোনালোকক মই এটাই অনুৰোধ জনাইছোঁ, আপোনালোকে এই চেনেলটো যদি যিসকলে ছাবস্ক্ৰাইব কৰিলে তেওঁলোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব লগৰ সমনীয়াৰ লগত, বন্ধু বান্ধৱীৰ লগত। আৰু যিসকলে মোৰ এই ভিডিঅ'টো নতুনকৈ চাইছে, আজি প্ৰথম এই থাম্বনেইলখন দেখি ক্লিক কৰিছে, তেওঁলোকক কৈছোঁ তেওঁলোকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব প্লিজ কৈছোঁ, কাৰণ নতুন হৈ আছে মোৰ চেনেলটো। আপোনালোকে যদি এনেকৈ মোক সহায় কৰে তেতিয়া মই নতুন ভাল ভিডিঅ' বনাবলৈ সাহস পাম। ভিডিঅ'টো ইমানতে আজি সামৰণি মাৰিছোঁ। কমেণ্টত এই ভিডিঅ'টো কেনেকুৱা পালে জনাব।
আৰু ভাস্কৰ দাই যদি মোৰ এই ভিডিঅ'টো চাইছে তেনেহ'লে আপুনি কমেণ্টত জনাব কেনেকুৱা পালে আৰু যদি পাৰে শ্বেয়াৰ কৰি দিব। ধন্যবাদ।